নমস্কাৰ আকাশবাণী গুৱাহাটী কেন্দ্ৰৰ সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছোঁ তন্ৱিতা ভাৰদ্বাজে আৰু মোৰ সৈতে আছে পৰিস্মিতা দিহিঙীয়া এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল অসমত অহা ছয় এপ্ৰিলত হ'বলগীয়া বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল প্ৰক্ৰিয়া অব্যাহত তৃতীয় পৰ্যায়ত ৰাজ্যখনৰ চল্লিছটা বিধানসভা সমষ্টিত ভোটগ্ৰহণ মৰিয়নি শিৱসাগৰ আৰু চামগুৰিত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ নিৰ্বাচনী প্ৰচাৰ কাইলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী সভা শিলচৰৰ পৰা কংগ্ৰেছৰ পাঁচ গেৰাণ্টী যাত্ৰাৰ তৃতীয় পৰ্যায় আৰম্ভ কোৱিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত সমাগত নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰিবলৈ ভোটদাতাৰ সুৰক্ষাৰ বাবে নিৰ্বাচন আয়োগৰ এলানি পদক্ষেপ লোৱা বুলি মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাড়ীৰ প্ৰকাশ আৰু নিৰ্বাচনী প্ৰক্ৰিয়া চলি থকাৰ সময়ছোৱাত বাতৰি পৰিৱেশনৰ ক্ষেত্ৰত যথেষ্ট সতৰ্ক হবলৈ সংবাদকৰ্মীসকলৰ প্ৰতি আকাশবাণীৰ বাতৰি বিভাগৰ মুখ্য সঞ্চালকপ্ৰধান এন বেণুধৰ ৰেড্ডীৰ আহান অসমত অহা ছয় এপ্ৰিলত হ'বলগীয়া বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে কালি সংশ্লিষ্ট নিৰ্বাচনী জিলাসমূহত অধিসূচনা জাৰি কৰাৰ লগে লগে এই জিলাসমূহত নিৰ্বাচনী তৎপৰতা আৰম্ভ হৈছে তৃতীয় পৰ্যায়ৰ নিৰ্বাচন অনুষ্ঠিত হ'বলগীয়া সমষ্টিসমূহত মনোনয়ন দাখিল পৰ্ব ইতিমধ্যে আৰম্ভ হৈছে উল্লেখযোগ্য যে তৃতীয় পৰ্যায়ত ৰাজ্যখনৰ চল্লিছটা বিধানসভা সমষ্টিত ভোটগ্ৰহণ কৰা হ'ব এই পৰ্যায়ৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন অহা ঊনৈছ মাৰ্চ বিছ মাৰ্চত মনোনয়ন পত্ৰসমূহ পৰীক্ষা কৰা হ'ব আৰু মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন বাইছ মাৰ্চ ছয় এপ্ৰিলৰ পুৱা সাত বজাৰ পৰা সন্ধিয়া ছয় বজালৈ ভোটগ্ৰহণ হ'ব আৰু দুই মেট ভোটগণনা কৰা হ'ব ধুবুৰী গৌৰীপুৰ আৰু গোলকগঞ্জ বিধানসভা সমষ্টিৰ বাবে কালি নিৰ্বাচনী অধিসূচনা প্ৰকাশ কৰা হৈছে তিনিওটা সমষ্টিৰ প্ৰাৰ্থীসকলৰ বাবে মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়াও কালি আৰম্ভ হৈছে একেদৰে বৰপেটা জিলাৰ ছটা সমষ্টিৰ বাবেও কালি নিৰ্বাচনী অধিসূচনা জাৰি কৰা হয় আনহাতে ৰাজ্যখনত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত দুশ ঊনসত্তৰগৰাকী প্ৰাৰ্থীয়ে প্ৰতিদ্বন্দ্বিতাত অৱতীৰ্ণ হোৱাটো নিশ্চিত হৈছে এই পৰ্যায়ত মনোনয়ন পত্ৰ দাখিল কৰা মুঠ দুশ পঞ্চানব্বৈগৰাকী প্ৰাৰ্থীৰ দহগৰাকীৰ মনোনয়ন পত্ৰ নাকচ হোৱাৰ বিপৰীতে ষোল্লগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ প্ৰত্যাহাৰ কৰিছে একেদৰে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মুঠ দুশ দুয়োগৰাকী প্ৰাৰ্থীয়ে মনোনয়ন পত্ৰ দাখিল কৰিছে উল্লেখযোগ্য যে দ্বিতীয় পৰ্যায়ত ভোটগ্ৰহণ হ'বলগীয়া ঊনচল্লিছটা সমষ্টিৰ বাবে দাখিল কৰা মনোনয়ন পত্ৰসমূহ অহা পোন্ধৰ মাৰ্চত পৰীক্ষা কৰা হ'ব মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন সোতৰ মাৰ্চ ধাৰ্য কৰা হৈছে অসন্ন বিধানসভা নিৰ্বাচন কোৱিড পৰিস্থিতিৰ মাজত অনুষ্ঠিত কৰিবলগীয়া হোৱাৰ পৰিপ্ৰেক্ষিতত নিৰ্বাচন আয়োগে ভোটদাতাসকলৰ সুৰক্ষাৰ বাবে ভালেমান কাৰ্যকৰী পদক্ষেপ লৈছে এনে পদক্ষেপৰ অংশ হিচাপে ৰাজ্যিক নিৰ্বাচন বিভাগে ৰাজ্যখনৰ এহেজাৰতকৈ অধিক ভোটদাতা থকা কেন্দ্ৰসমূহত অতিৰিক্ত ভোটগ্ৰহণ কেন্দ্ৰৰ ব্যৱস্থা কৰিছে মূল ভোটগ্ৰহণ কেন্দ্ৰসমূহৰ ওচৰতে এনেধৰণৰ মুঠ পাঁচ হাজাৰ তিনিশটা অতিৰিক্ত কেন্দ্ৰ স্থাপন কৰা হ'ব আকাশবাণী গুৱাহাটীৰ বাতৰি বিভাগৰ উদ্যোগত আজি গুৱাহাটীত আয়োজিত অংশকালীন সংবাদদাতাসকলৰ দিশ নিৰ্দেশক কৰ্মশালাত অংশ লৈ ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাড়ে এই বিষয়ে প্ৰকাশ কৰে তেওঁ কয় যে এনে কেন্দ্ৰসমূহতো আন কেন্দ্ৰৰ দৰে সকলো ব্যৱস্থা থাকিব ইপিনে কোৱিড সংক্ৰমণ ৰোধৰ বাবে ভোটদাতাসকলৰ ভোটদানৰ সময়ত এবাৰ ব্যৱহাৰযোগ্য গ্লভছ প্ৰদানৰো ব্যৱস্থা কৰা হৈছে প্ৰতিটো ভোটগ্ৰহণ কেন্দ্ৰত বৈদ্যুতিকৰণৰ ব্যৱস্থা কৰা হ'ব আনহাতে আওহতীয়া অঞ্চলৰ বা বিদ্যুতৰ সুবিধা নথকা কেন্দ্ৰসমূহত সৌৰশক্তিৰ ব্যৱহাৰ কৰা হ'ব বুলিও শ্ৰীখাড়েই জানিবলৈ দিয়ে নিৰ্বাচন বিভাগে ভোটদানৰ বিভিন্ন দিশ আৰু কভিড সজাগতা সৃষ্টিৰ বাবে প্ৰতিটো পৰিয়াললৈ ভোটাৰ গাইড বা ভোটদানৰ নিৰ্দেশনা প্ৰেৰণৰ ব্যৱস্থা কৰিব বুলিও তেওঁ কয় তেওঁ লগতে ভোটদানৰ ক্ষেত্ৰত সজাগতা সৃষ্টিৰ লগতে শুদ্ধ তথ্য যোগানৰ ক্ষেত্ৰত আকাশবাণীৰ বাতৰি বিভাগক গুৰুদায়িত্ব পালনৰ বাবে আহান জনায় থাৰ্মেলিং হ'ব तो मैसेस के गेट पे वहाँ के बाद उनको अगर किसी को हायर बॉडी टेम्परेचर है तो उसको थोड़ा सा साइड में किया जाएगा उनको बाद में वोटिंग का चांस दिया जाएगा फिर बाकी लोग जो है उनके लिए बैठने के लिए वेटिंग एरिया होगा दरी होगी या चेयर्स होंगे सो दैट दे डोंट नीड टू स्टैंड इन लॉन्ग क्यू क्यू में खड़े रहने से फिर एक दूसरे के पास आने का चांस है और क्यू में भी छः छः फीट का मार्किंग होगा तो सोशल डिस्टेंसिंग मेंटेन किया जाएगा देन सेकेंडली जब वो पोलिंग बूथ में रूम में एंट्री करेंगे उसके पहले फेमाइस से अंदर आते वक्त ही वहाँ पे सोप होगा हैंड वॉश का फैसिलिटी होगा बाद में हैंड सैनिटाइजर होगा उसके बाद जब वो बूथ में अंदर एंट्री करेंगे तब पोलिंग मशीन को वो टच करेंगे एक वोटर टच करेगा उसके बाद दूसरा करेगा तो उससे हाथ से कंटेमिनेशन होने का चांस है ये ना हो इसलिए कमीशन ने ये डिसाइड किया है कि हम यूज़ एंड थ्रो प्लास्टिक ग्लव देंगे हर वोटर को

We have been organizing these workshops in all the whole bound states, uh, and the intention is to help strengthen the hands of CEOs and the electoral missionary in uh, bringing in more voters to the polling booths on the day of polling. So, I was told yesterday already the, uh, the Assam had the record of 85% voter turnout in the last election. It's a very tough challenge to improve upon it, but still, uh, I requested my people to you know, do their best to improve upon that record and uh, i'm sure as part of sweep program ceo and this vast uh, missionary must be doing their best to impress upon the voters to take our time on that day our duty is to convey to the people that what are the facilities that are available at the polling booth অনুষ্ঠানত অংশ লৈ পি আই বি গুৱাহাটীৰ যুটীয়া সঞ্চালক সম্ৰাট বন্দোপাধ্যায়ে নিৰ্বাচনৰ সময়ছোৱাত আকাশবাণীৰ সংবাদদাতাসকলক গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভ হিচাপে দায়িত্ব পালন কৰিবলৈ আহান জনায় আনহাতে অনুষ্ঠানত ৰাজ্যৰ যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া ৰাহুল দাসে কোৱিড মহামাৰীৰ প্ৰাদুৰ্ভাৱৰ প্ৰতি লক্ষ্য ৰাখি বিশেষ সাৱধানতা অৱলম্বন কৰিবলৈ সংবাদদাতাসকলক আহান জনায় এই অনুষ্ঠানত গুৱাহাটী বিশ্ববিদ্যালয়ৰ গণমাধ্যম আৰু সাংবাদিকতা বিভাগৰ মুৰববী ডঃ অংকুৰণ দত্তই ছচিয়েল মিডিয়াৰ ব্যৱহাৰ কৰিব ক্ষেত্ৰত সংযমী হ'বলৈ সকলোকে আহান জনায় দূৰদৰ্শন কেন্দ্ৰ গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ উপ সঞ্চালক ৰমণীকান্ত শৰ্মায়ো অনুষ্ঠানত ভাষণ দিয়ে ভাৰতীয় তথ্য সেৱাৰ জ্যেষ্ঠ বিষয়া ৰাজীৱ লোচন বৰঠাকুৰ আৰু প্ৰাক্তন বিষয়া কুলেশ চন্দ্ৰ ডেকাই অংশ লোৱা অনুষ্ঠানটিত কমেও পোন্ধৰখন জিলাৰ আকাশবাণীৰ সংবাদদাতা আঞ্চলিক বাতৰি বিভাগৰ বিষয়া কৰ্মীসকলে অংশ লয় অনুষ্ঠানত ৰাজ্যৰ মুখ্য নিৰ্বাচনী বিষয়া আৰু আকাশবাণীৰ বাতৰি বিভাগৰ মুখ্য সঞ্চালকপ্ৰধানে সংবাদদাতাসকলৰ সৈতে মত বিনিময় কৰিছে প্ৰাক্তন বিত্তমন্ত্ৰী তথা ভূতপূৰ্ব বিজেপি নেতা যশৱন্ত সিনহাই আজি তৃণমূল কংগ্ৰেছত যোগদান কৰে আজি কলকাতাত তৃণমূল ভৱনত আয়োজিত এটা অনুষ্ঠানত তিয়াশী বছৰীয়া নেতাজনে আনুষ্ঠানিকভাৱে তৃণমূল কংগ্ৰেছত যোগদান কৰে প্ৰাক্তন আই এ এছ বিষয়াগৰাকীয়ে দুহেজাৰ ওঠৰ চনত ভাৰতীয় জনতা পাৰ্টীৰ পৰা পদত্যাগ কৰিছিল নিৰ্বাচন চমু চাপি অহাৰ লগে লগে আইন শৃংখলা ৰক্ষাকাৰী সংস্থাসমূহে সমগ্ৰ ৰাজ্যত তহলদাৰী কঠোৰ ৰাজ্যৰ বিভিন্ন স্থানত বিগত কিছুদিনত অবৈধ নগদ ধনকে ধৰি নিচাজাতীয় সা সামগ্ৰী আৰু অবৈধ সোণৰূপ ধৰা পৰিছে আজি ৰঙিয়া আৰক্ষীয়ে নিয়মীয়া তালাচীৰ সময়ত প্ৰায় পাঁচ গ্ৰাম ড্ৰাগছসহ দুজন লোকক গ্ৰেপ্তাৰ কৰে জয়ন্তীপুৰ গাঁৱত অভিযান চলাই আৰক্ষীয়ে দুয়োজনকে দুয়োজনক আটক কৰে ইফালে ছাব্বিছ ফেব্ৰুৱাৰীত নিৰ্বাচনৰ দিন ঘোষণা হোৱাৰ পৰা যোৱা এঘাৰ মাৰ্চলৈ আৰক্ষী আবকাৰী ৰাজহ চোৰাংচোৱা সংস্থাকে ধৰি সংশ্লিষ্ট কেইবাটাও বিভাগে অভিযান চলাই প্ৰায় বত্ৰিশ কোটি টকা মূল্যৰ অবৈধ নগদ ধন সুৰা তথা আন নিচাযুক্ত সামগ্ৰী সোণ আৰু ৰূপ জব্দ কৰিছে চৰকাৰী বিবৃতিত জনোৱা মতে এই সময়ছোৱাত আঠ কোটি আশী লাখ টকা অবৈধ নগদ ধন জব্দ কৰা হৈছে এই সময়ছোৱাত সাত কোটি আঠষষ্ঠি লাখ টকা মূল্যৰ অবৈধ সুৰা আৰু এক কোটি ছয়চল্লিছ লাখ টকা মূল্যৰ সোণ ৰূপ আৰু গহনা জব্দ কৰা হৈছে মাদকদ্ৰব্য নিবাৰণ বিভাগে যোৱা ছাব্বিছ ফেব্ৰুৱাৰীৰ পৰা এঘাৰ মাৰ্চলৈ দহ কোটি ওঠৰ লাখ টকা মূল্যৰ ড্ৰাগছ আৰু গাঞ্জা জব্দ কৰে ইয়াৰ উপৰি তিনি দশমিক ঊনসত্তৰ কোটি টকাৰ মূল্যৰ আন নিচাযুক্ত সামগ্ৰীও জব্দ কৰা হয় কোৱিডৰ সংক্ৰমণ ৰোধ কৰি আপোনাক সুৰক্ষিত কৰি ৰখাৰ বাবে নিৰ্বাচন বিভাগে বিহিত ব্যৱস্থা লৈছে অহা সাতাইছ মাৰ্চত প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত নিৰ্ভয়ে ভোট দিয়ক গণতন্ত্ৰক জয়ী কৰক কিন্তু কোৱিডক পৰাজিত কৰক শ্ৰোতাসকলে এই বাতৰি ইউটিউব চেনেল এ আই নিউজ গুৱাহাটী অথবা নিউজ অন এ আই আৰ এপযোগেও শুনিব পাৰিব কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীয়ে আজি মৰিয়নি শিৱসাগৰ আৰু চামগুৰিত নিৰ্বাচনী প্ৰচাৰ চলায় নিৰ্বাচনী সভাত প্ৰদান কৰা ভাষণত মন্ত্ৰীগৰাকীয়ে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ নেতৃতাধীন কেন্দ্ৰীয় চৰকাৰে সমগ্ৰ দেশৰ লগতে অসমৰ উন্নয়নৰ বাবে বিভিন্ন পদক্ষেপ হাতত লোৱা বুলি মন্তব্য কৰে বিজেপিৰ আমোলত অসমত ব্যাপক উন্নয়ন হোৱা বুলি দাবী কৰি মন্ত্ৰীগৰাকীয়ে আকৌ এবাৰ বিজেপি তথা মিত্ৰজোঁটক ভোট দিবলৈ জনসাধাৰণৰ প্ৰতি আহান জনায়মন্ত্ৰী অমিত খাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিং নিৰ্বাচনী প্ৰচাৰ চলাবলৈ অসমত উপস্থিত হ'ব শ্ৰীখাহে কাইলৈ মাৰ্ঘেৰিটা আৰু নাজিৰাত দুখনকৈ নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব প্ৰতিৰক্ষা মন্ত্ৰী শ্ৰীসিঙেও কাইলৈ উজনিৰ কেইবাখনো নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিব উল্লেখযোগ্য যে অহা সোতৰ মাৰ্চত শ্ৰীখাহ পুনৰ অসমলৈ আহিব সেইবাৰ তেওঁ বিজেপিৰ জ্যেষ্ঠ নেতা তথা মুখ্যমন্ত্ৰীৰ লগতে মাজুলীৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু শদিয়াৰ প্ৰাৰ্থী বলিন চেতিয়াৰ হৈ প্ৰচাৰ চলাব আনহাতে পোন্ধৰ মাৰ্চত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডা আৰু মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ উদ্দেশ্যে অসমত উপস্থিত হ'ব শ্ৰীনাড্ডাই ঢকুৱাখানাত নৱ কুমাৰ দলে চতিয়াৰ প্ৰাৰ্থী পদ্ম হাজৰিকা আৰু বৰচলাৰ প্ৰাৰ্থী গণেশ কুমাৰ লিম্বুৰ হৈ প্ৰচাৰ চলাব আনহাতে শ্ৰীচৌহানে নাহৰকটীয়াৰ প্ৰাৰ্থী তৰংগ গগৈ দুলীয়জনৰ প্ৰাৰ্থী তেৰছ গোৱালা আৰু ডিব্ৰুগড়ত প্ৰশান্ত ফুকনৰ হৈ প্ৰচাৰ চলাব ইফালে আজিৰে পৰা কংগ্ৰেছৰ পাঁচ গেৰাণ্টী যাত্ৰাৰ তৃতীয় পৰ্যায় আৰম্ভ হৈছে দলীয় বিবৃতিত জনোৱা মতে আজি কাছাৰ জিলাৰ শিলচৰৰ পৰা এই যাত্ৰাৰ তৃতীয় পৰ্যায়ৰ উদ্বোধন কৰা হয় যাত্ৰা উদ্বোধন কৰে নিখিল ভাৰত কংগ্ৰেছ কমিটীৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙে কংগ্ৰেছৰ প্ৰচাৰ সমিতিৰ অধ্যক্ষ তথা সাংসদ প্ৰদ্যুৎ বৰদলৈ ইস্তাহাৰ সমিতিৰ অধ্যক্ষ তথা সাংসদ গৌৰৱ গগৈ নিখিল ভাৰত মহিলা কংগ্ৰেছ কমিটীৰ অধ্যক্ষ সুস্মিতা দেৱ আৰু শিলচৰ সমষ্টিৰ প্ৰাৰ্থী তমাল কান্তিবণিকে এই যাত্ৰাত অংশগ্ৰহণ কৰিছে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগৰ আজি নিশা আঠ বজাৰ দৃষ্টিপাত অনুষ্ঠানত নিৰ্বাচনৰ প্ৰস্তুতি সন্দৰ্ভত এটা আলোচনা প্ৰচাৰ কৰা হ'ব অনুষ্ঠানত বঙাইগাঁও জিলাৰ উপায়ুক্ত এম এছ লক্ষ্মীপ্ৰিয়া উপস্থিত থাকিব উল্লেখযোগ্য যে সমাগত বিধানসভা নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি মংগল বৃহস্পতি আৰু শনিবাৰে নিশা চাৰে ন বজাত নিৰ্বাচনী প্ৰেক্ষাপট শীৰ্ষক এলানি পোনপটীয়া আলোচনাৰ অনুষ্ঠান প্ৰচাৰ কৰি আহিছে এই উদ্দেশ্যে আজি নিশা প্ৰচাৰ হ'বলগীয়া অনুষ্ঠানত সাংবাদিক পাৰ্থ গোস্বামী আৰু পাৰ্থপ্ৰতিম মজুমদাৰ উপস্থিত থাকিব আনহাতে অহা ষোল্ল মাৰ্চত প্রচাৰ হবলগীয়া অনুষ্ঠানত অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়া বিনোদ ছেচানে অংশগ্ৰহণ কৰিব অনুষ্ঠানটিৰ বিষয় হ'ব নিৰ্বাচনী আৰ্হি আচৰণবিধি আৰু নিৰ্বাচনী ব্যয় নিৰীক্ষণ একেদৰে তেইছ মাৰ্চত ডাক বেলটৰ ব্যৱস্থা সন্দৰ্ভত প্ৰচাৰ হবলগীয়া এই অনুষ্ঠানত অতিৰিক্ত মুখ্য নিৰ্বাচনী বিষয়া ঐনাম শৰণ কুমাৰ সিং আৰু যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া প্ৰাঞ্জল চৌধুৰী উপস্থিত থাকিব পঁচিছ মাৰ্চৰ নিৰ্বাচনী পদ্ধতিৰ শীৰ্ষক অনুষ্ঠানত যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া ৰাহুল চন্দ্ৰ দাস আৰু ত্ৰিছ মাৰ্চত ই ভি এমৰ বিভিন্ন দিশ সন্দৰ্ভত হ'বলগীয়া অনুষ্ঠানত যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া পুলক পাটগিৰি উপস্থিত থাকিব আনহাতে তিনি এপ্ৰিলৰ ছুইপ শীৰ্ষক অনুষ্ঠানত যুটীয়া মুখ্য নিৰ্বাচনী বিষয়া পি উদয় প্ৰবীণ আৰু উপ মুখ্য নিৰ্বাচনী বিষয়া ডিম্পল বৰুৱা উপস্থিত থাকিব শ্ৰোতাসকলে অনুষ্ঠান চলি থকা সময়ত শূন্য তিনি ছয় এক দুই ছয় ছয় এক এক আঠ সাত ছয় আৰু দুই ছয় ছয় দুই তিনি দুই পাঁচ নম্বৰলৈ ফোন কৰি পোনপটীয়াকৈ কথা পাতিব পাৰিব অনুষ্ঠানৰ আঁত ধৰিব মানস প্ৰতীম শৰ্মাই জনসংযোগ বিভাগে এই অনুষ্ঠান ৰাজ্যৰ বিভিন্ন স্থানত সংস্থাপন কৰা স্থায়ী অনুবাস যন্ত্ৰৰ দ্বাৰা প্রচাৰৰ ব্যৱস্থা কৰিছে কামৰূপ নিৰ্বাচন জিলাৰ অন্তৰ্গত অনুসূচিত জাতিৰ বাবে সংৰক্ষিত বকু ছয়গাঁও পলাশবাৰী আৰু হাজু বিধানসভা সমষ্টিৰ অহা ছয় এপ্ৰিলত অনুষ্ঠিত হ'বলগীয়া নিৰ্বাচনৰ বাবে ইতিমধ্যে অধিসূচনা জাৰি কৰা হৈছে মনোনয়ন পত্ৰ দাখিলৰ অন্তিম তাৰিখ অহা ঊনৈছ মাৰ্চ ধাৰ্য কৰা হৈছে মনোনয়ন পত্ৰসমূহ পৰীক্ষাৰ তাৰিখ অহা নিৰ্বাচনত অৱতীৰ্ণ হবলৈ বিচৰা প্ৰাৰ্থীসকলক নিৰ্বাচন আয়োগৰ আচৰণ বিধি মানি মনোনয়ন পত্ৰ দাখিল কৰিবলৈ কামৰূপ নিৰ্বাচন জিলাৰ জিলা নিৰ্বাচনী বিষয়াই অনুৰোধ জনাইছে অসমত অহা ছয় এপ্ৰিলত হ'বলগীয়া বিধানসভাৰ তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ বাবে মনোনয়ন দাখিল প্ৰক্ৰিয়া অব্যাহত তৃতীয় পৰ্যায়ত ৰাজ্যখনৰ চল্লিছটা বিধানসভা সমষ্টিত ভোটগ্ৰহণ মৰিয়নি শিৱসাগৰ আৰু চামগুৰিত কেন্দ্ৰীয় মন্ত্ৰী স্মৃতি ইৰাণীৰ নিৰ্বাচনী প্ৰচাৰ কাইলৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত খাহ আৰু প্ৰতিৰক্ষা মন্ত্ৰী ৰাজনাথ সিঙৰ নিৰ্বাচনী সভা শিলচৰৰ পৰা কংগ্ৰেছৰ পাঁচ গেৰাণ্টী যাত্ৰাৰ তৃতীয় পৰ্যায়ৰ আৰম্ভ কোৱিড পৰিস্থিতিৰ পৰিপ্ৰেক্ষিতত সমাগত নিৰ্বাচন সুকলমে অনুষ্ঠিত কৰিবলৈ ভোটদাতাৰ সুৰক্ষাৰ বাবে নিৰ্বাচন আয়োগৰ এলানি পদক্ষেপ লোৱা বুলি মুখ্য নিৰ্বাচনী বিষয়া নীতিন খাড়েই প্ৰকাশ আৰু নিৰ্বাচনী প্ৰক্ৰিয়া চলি থকাৰ সময়ছোৱাত বাতৰি পৰিৱেশনৰ ক্ষেত্ৰত যথেষ্ট সতৰ্ক হ'বলৈ সংবাদকৰ্মীসকলৰ প্ৰতি আকাশবাণীৰ বাতৰি বিভাগৰ মুখ্য সঞ্চালকপ্ৰধান এন বেণুধৰ ৰেড্ডীৰ আহান